हेलो एंड नमस्कार आपनालोक सकलोके आको एबार स्वागतम जानाइছো मो आन एटा योगा टिउटोरियल भिडिओ লৈ सो আজি टिउटोरियल भिडिओटुत आमी प्र्याक्टिस কৰিম এটা स्टैंडिंग योगा आसना जितु नाम হৈছে वीरभद्र आसना सो वीरभद्र आसना जितु इंग्राजीत वॉरियर पोज বুলি কোৱা হয় वॉरियर पोजर तीनटा डिफरेंट टाइप्स আছে बेसिकली ता बहुत वेरिएशन আছে কিন্তু मेजर तीनटा पोज আছে আৰু সেই তিনটা পোজৰ দুটা পোজ আপোনাৰ স্ট্ৰেংথ ট্ৰেইনিংত আহি যায় আৰু তাৰে এটা বেলেন্সিং পশ্চাৰত আহি যায় সো তাৰ এলাইনমেন্টটো যদি আপুনি একদম সঠিকভাৱে কৰে তেতিয়া আপুনি গম পাব হেতুৱে আপোনাৰ ভৰি হাত আৰু কোৰ স্ট্ৰেংথৰ ওপৰত কেনেকৈ কাম কৰে এট দ্য সেম টাইম আপোনাৰ ফোকাস আৰু আপোনাৰ ইনাৰ স্ট্ৰেংথৰ ওপৰত কাম কৰে वॉरियर वीरभद्र जितु पोज है वीरभद्र शब्दটো শুনিলে আমি জানো যে वीरभद्र কোন হয় মহাদেৱৰ আন এটা ৰুদ্ৰ ৰূপ হয় আৰু হেতু নিজৰ ইনাৰ वॉरियरটো সিগনিফাই কৰে ইন যোগিক ফিলসফিত যেতিয়া আমি वॉरियर পোজ কৰো আপুনি সেই जितु স্ট্ৰেংথ আছে ইনাৰ जितु ফোকাস আছে আপোনালোকে অটোমেটিক্যালি ফিল কৰিব কিন্তু কাৰেক্ট পশ্চাৰ কাৰেক্ট দৃষ্টি আৰু কাৰেক্ট ব্ৰিথিং এই তিনটা মিক্সাৰ কৰি যেতিয়া কয় তেতিয়াহে আপোনাৰ তাত ম্যাক্সিমাম বেনিফিট পাব সো এতিয়া বেছি দেৰি নকৰি আমি তাৰ এলাইনমেন্টখিনি প্ৰ্যাকটিছ কৰো আৰু পশ্চাৰকিটা কেনেকৈ কৰো বিশেষকৈ वॉरियर 1 আৰু 2 আজি আমি প্ৰ্যাকটিছ কৰিম লেটস ষ্টাৰ্ট সো বেসিক্যালি वीरभद्र आसन আমি বেলেগ বেলেগ আসনৰ পৰা ষ্টাৰ্ট কৰিব পাৰো ফৰ এক্সাম্পল আমি वीरभद्र आसনৰ वीरभद्र 1 আৰু 2 डाउनवर्ड डॉग पर स्टार्ट करो जीतु अधोमुख स्वानासन বুলি কয় তাৰ পৰা স্টার্ট কৰো वीरभद्र 1 and 2 सो ইয়াত ফার্স্ট আমি যাম वीरभद्र 1 লৈ ফার্স্ট আমি ডাইৰেক্টলি वॉरियर पोजত যাব কাৰণে ডাইৰেক্টলি ফার্স্ট যাম ডাউনवर्ड डॉग जीतु সংস্কৃতত अधोमुख स्वानासन বুলি কয় সেই পশ্চাৰটো হৈছে দিস So, etu hoise downward dog pose. So, air pora वीरभद्र 1 কাৰণে first focus on your right leg. Right leg দুই আগলৈ আনি দুইখন হাতৰ মাজত. Okay? So, right leg 90 degree bend হ'ব. এয়া angle to 90 degree হ'ব. মনত ৰাখিম সদায় এনেকৈ যেতিয়া ৰাখিম ভৰিটো প্ৰেছাৰ ankle আৰু knee এটা ওপৰত এটা. ঠিক আছে? Thighs ground সৈতে parallel. এনেকুৱা বা এনেকুৱা নহয় বা নি টু এংকলত কৈ যাতে আগৰ না যায় নি এটা ওপৰত এটা এংগল শুড বি 90 আৰু থাইজ গ্ৰাউণ্ডৰ লগত প্যাৰালেল ফ্ৰন্ট লেগ টু এলাইনমেন্ট এনেকুৱা না ব্যাক লেগৰ এলাইনমেন্ট চাওক যেতিয়া থিয় হম ফ্ৰন্ট লেগ ইয়াপা পুৰা 180 ডিগ্ৰী টাৰ্ন হৈছে ব্যাক লেগ 45 টু 60 ডিগ্ৰী টাৰ্ন হৈছে ওকে যদি মই সেই বস্তুটো আপোনাক ফ্ৰন্ট সাইডৰ পৰা দেখাও front leg 180 degree turn pura straight back leg 45 to 60 degree alignment but knee straight থাকিবো পৰি এগুটি সাইড টু বাহিৰৰ সাইড টু গ্ৰাউণ্ডত প্ৰেছ হৈ থাকিব টাইটলি এনেকৈ যাতে উঠি না থাকে টাইটলি প্ৰেছ হেটো 90 ডিগ্ৰী now front leg bend at 90 এটো এটা পিছত এটা এটো ডিগ্ৰী 90 ডিগ্ৰী now focus on your hip joint वीरभद्र 1 সদায় hip joint position completely turn এনেকুৱা hips should be square straight line of ফালে হ'ব okay adjust it এটো position body line straight বহুতে body line টো এনেকৈ ৰাখে চেক কৰিব এইখিনি যেটো angle form হৈছে এই angle টো almost 90 degree হয় এনেকুৱা যাতে হুমাই না থাকে 90 degree দেখিব 90 good till this আমাৰ lower body legs of position body upper body etu position now hands air per see the straight join fully join hobo for now focus dristi kor hobo duita tham anguli gita upor aru core tight engage ko jate enke khuli na rakho engage upor le rib cage to lift korim so press eta full jodi gote posture to sao hapa right leg go 180 degree left leg about back leg 45 to 60 inside interior rotation and bend at 90 degree right knee thighs parallel to the ground hips square hands up and straight core engage dristi duita bura angole upor and hold the position 3 4 5 up to 10 second আপোনালোকে এনেকৈ প্ৰ্যাকটিছ কৰিব পাৰে
যদি ডিফিকাল্ট লাগে দেন স্লাইটলি লুজকৈ ভৰিখন লাহেকৈ এৰি দিব এনেকৈ অকণমান ওপৰত ৰাখিব বাট হাতটো জইন কৰি ৰাখিব ট্ৰাই কৰিব দৃষ্টি এটা ঠাইতে দিবলৈ ট্ৰাই কৰিব দেন এগেইন ছেইম পশ্চাৰ আদাৰ ছাইড দিছ টাইম লেফ্ট লেগ 180 ডিগ্ৰী টাৰ্ণ ৰাইট ভৰি ইনচাইড 35 to 40 বা 45 to 60 degree bend your knee at 90 degree keep square straight join your hands up look up hold 1 2 3 4 5 up relax okay it is your warrior 1 এতিয়া আমি কথা পাতিম warrior 2 ওপৰত তো warrior 2 আমি ডাইৰেক্টলি warrior 1 পৰা যাব পাৰোঁ বা যদি আমি নতুনকৈ ষ্টাৰ্ট কৰোঁ তেনেহ'লে লেগছ ৱাইড এপাৰ্ট যেতিয়া আপুনি অধোমুখ স্বানাসনৰ পৰা ষ্টাৰ্ট নকৰে চিধা লেগ ৱাইড এপাৰ্ট কৰে সদায় লেগছৰ ডিষ্টেঞ্চটো আপোনাৰ দুইখন যেতিয়া হাত মেলি ৰাখিব হাত মেলি ৰখাৰ পিছত ইয়াৰ যিটো ৰিষ্ট জইণ্ট আৰু এংকল জইণ্ট পাৰপেণ্ডিকুলাৰ থাকে তাৰ পাৰপেণ্ডিকুলাৰলি হোৱাকৈ ভৰি দুটা গেপ দিব দুইফালৰ পৰা ৰিষ্ট জইণ্টৰ লগত পাৰপেণ্ডিকুলাৰকৈ এংকেল আপোনাৰ থাকিব ইমানখিনি চ' ইয়াৰ পৰা আমি ষ্টাৰ্ট কৰিম warrior 2 warrior 2টো চিমিলাৰলি warrior 1ৰ নিচিনা বীৰভদ্ৰ 1ৰ নিচিনা ৰাইট ভৰি 180 ডিগ্ৰী টাৰ্ণ টাইটলি প্ৰেছ লেফ্ট ভৰি ইয়াত ট্ৰাই কৰিব লেফ্ট ভৰি অলম'ষ্ট চিধাকৈ আছে এনেকৈ ইয়াত বেছি ভিতৰলৈ সোমাব নালাগে বাছ চিধা ফিট এনেকৈ টাইটলি থাকিব এই বস্তুটো চিধা হৈ থাকিব আৰু এগেইন এইটো প্ৰেছ টাইটলি প্ৰেছ কৰিম না হিপছ এনেকৈয়ে থাকিব হিপছ চিধা ইয়াত হিপছ ৰোটেট নহয় হিপছ চিধা হৈ থাকিব না বেণ্ড ইউৰ ৰাইট নি এট 90 এইটো 90 ডিগ্ৰী থাইজ পেৰেলেল এংকেল আৰু নি ইটোৰ ওপৰত সিটো বেক পুৰা চিধা এনেকৈ যাতে লুজ নহয় টাইট কিপ ইউৰ নি টাইট এংগেজ এণ্ড এক্টিভ গোটেই পশ্চাৰটোত ভৰি যাতে এক্টিভ হৈ থাকে মাছলবোৰ যাতে এংগেজ হৈ থাকে টাইট কোৰ এংগেজ এগেইন কোৰ এংগেজ টাইট ৰাখিব এই হিপ জইণ্টটো চেক কৰিব চেক ইউৰ হিপছ এইটো যাতে বেছি আগলৈ নাযায় চিধা এজিফ আপোনাৰ স্পাইন চিধা লাইনত আছে ইয়াৰ পৰা চিট না এক্সটেণ্ড ইউৰ হেণ্ড পূৰা বডি পৰা চিধা এক্সটেণ্ড কৰিব আৰু আপোনাৰ দৃষ্টি হ'ব আপোনাৰ সন্মুখৰ আঙুলিকেইটাত ইয়াৰ পৰা চিধা চাব then hold the position 1 2 3 4 5 again up turn other side again left leg pura fully turn back leg press bend your leg at 90 degree front leg 90 back leg pura tightly straight core engage but at the same time core apuna sida ইয়াত যাতে এনেকৈ হিপছ ৰ'টেশ্যন নহয় হিপছ চিধা থাকিব অনলি আপোনাৰ ফেচ ৰ'টেশ্যন হ'ব এণ্ড হাত টাইট এক্টিভ বি লাইক এ ৱাৰিয়াৰ এটা যোদ্ধাৰ দৰে হোল্ড কৰিব পজিশ্যনটো ফ'কাছ ৰাখিব লুক ষ্ট্ৰেইট ফ'কাছ অন ইয়ৰ ব্ৰেথ 1 2 3 4 and 5 slowly up and return to samasthiti so basically endi dutai asile warrior 1 and 2 so আপোনালোকে warrior 1 and 2 mix কৰি একেলগে প্ৰেক্টিছ কৰিব ট্ৰাই কৰিব ইনিশিয়ালি 5 সেকেন্ডৰ পৰা ষ্টাৰ্ট কৰি হোল্ড কৰিব কাৰণ 5 সেকেন্ড শুনিবলৈ বহুত কম লাগিছে কিন্তু আপুনি যেতিয়া প্ৰপাৰ এলাইনমেণ্টত প্ৰেক্টিছ কৰিব তেতিয়া গম পাব 5 সেকেন্ডটো ডিফিকাল্ট হয় তো 5 সেকেন্ডৰ পৰা 10 সেকেন্ড 20 সেকেন্ড 30 সেকেন্ড তেনেকৈ ইনক্ৰিজ কৰি প্ৰেক্টিছ কৰিব এণ্ড ৰিমেম্বাৰ যদি এলাইনমেণ্ট শিকে আপোনাৰ ইঞ্জুৰি কম হয় বডিত তো প্ৰপাৰ এলাইনমেণ্ট দি অলপ সময় প্ৰেক্টিছ কৰিব ট্ৰাই কৰিব অ'কে টিল দেন নেক্সট ভিডিঅ'টোত আকৌ লগ পাম বাই বাই